নমস্কাৰ সুপ্ৰভাত সকলোকে স্বাগতম জনাইছো মই প্ৰিয়ংকা তাহেতা ড্ৰাগছ মাফিয়া লৰা ৰক্ষী গুলি চালনা আৰু গুলিবিদ্ধ ড্ৰাগছ মাফিয়া নাজিৰ কাজি উৰফে বগা তালাচী সময়ত পলাবলৈ চেষ্টা কৰিছিল বগাই বগাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছিল ব্ৰাউন চুকাৰ বেজাৰ আৰক্ষীয়ে চলাইছিল তালাচী অভিযান এই ঘটনাত আহত এজন আৰক্ষী জোৱান গুলিবিদ্ধ বগাক জিএমচিএছত ভৰ্তি কৰোৱা হৈছে রাজ্যত পুনৰ আৰক্ষী গুলি চালনা ঘটনা সংঘটিত হৈছে বেজাৰত আৰক্ষীয়ে চলাইছিল গুলি ঘটনাত আহত হৈছে এজন আৰক্ষী জোৱানো অপৰাধী লৈ আৰক্ষীয়ে গুলি চালনা কৰিছে বাইহাটা ড্ৰাগছ মাফিয়া লৈ আৰক্ষীৰ গুলি নাজিৰ ৰফে বগা নাজিৰ কাজি ৰফে বগা আহত হৈছে আৰু জিএমচিএছত ভৰ্তি কৰোৱা হৈছে চিকিৎসাৰ বাবে কামৰূপ আৰক্ষী আৰু এনচিবিৰ বৃহৎ সফলতা জব্দ হৈছে 16 কোটি টকাৰ নিষিদ্ধ মৰফিন ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন জিপ্ছিৰ পৰা প্ৰায় 16 কিলো নিষিদ্ধ মৰফিন জব্দ কৰাৰ লগতে আটক কৰিছে দুজন লোককো আটকাধীন দুজন হৈছে বিহাৰৰ অনন্তজিৎ ৰায় আৰু বৰপেটাৰ নূৰ মহম্মদ গুৱাহাটী ছয়মালৰ পৰা সন্ধানহীন হৈছে এজন যুৱক সন্ধানহীন যুৱকজনৰ নাম হৈছে আহমেদ হুছেইন 29 মে'ৰ পৰা নিৰুদ্দেশ হৈ আছে 19 বছৰীয়া যুৱকজন যুৱকজনক বিচাৰি পৰিয়াল আৰু আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে গোলাঘাটৰ চানমাৰীত পথচাৰীক আক্ৰমণ দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে ৰেলীফ হাজৰিকা পথেৰে খোজকাঢ়ি গৈ থাকোঁতে চোকা অস্ত্ৰৰে আক্ৰমণ কৰে দুৰ্বৃত্তই মূৰ আৰু হাতত আক্ৰমণ কৰি উধাও হয় দুৰ্বৃত্ত চাইকেলত আহিছিল এটা দুৰ্বৃত্ত আহত লোকজনক উন্নত চিকিৎসাৰ বাবে জে এম চি এছত ভৰ্তি কৰোৱা হৈছে তাৰপিছত চাইকেলত পিছফালৰ পৰা মানুহ এজন আহিছিলে তেওঁ মানে এনেকৈ ঘাপ দি থৈ গ'ল অকল উটি খাই পৰিলে বা ঘূৰি চাইছে চাইকেল লৈ গৈ আছে মানুহজন জম্মু কাশ্মীৰ ত্যাগ কৰিব কাশ্মীৰী পণ্ডিতে ইটোৰ পিছত সিটোকৈ হত্যাকাণ্ডৰ পিছতে এতিয়া ভীতিগ্ৰস্ত হৈ পৰিছে কাশ্মীৰী পণ্ডিতসকল আৰু তাৰ পিছতে লৈছে এই সিদ্ধান্ত 48 ঘণ্টাৰ ভিতৰত দ্বিতীয়টো হত্যাকাণ্ড সংঘটিত হোৱাৰ পাছতেই জম্মু কাশ্মীৰত বিক্ষোভ প্ৰদৰ্শন কাশ্মীৰী পণ্ডিতৰ শুক্ৰবাৰে কাশ্মীৰী পণ্ডিতে সাময়িকভাৱে জম্মু ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বৰ্তমানলৈকে 1800 কাশ্মীৰী পণ্ডিতৰ লগতে 3000ৰো অধিক চৰকাৰী কৰ্মচাৰীয়ে এৰি গৈছে কাশ্মীৰ শ্ৰীনগৰ ইন্দিৰানগৰ অঞ্চলত একেৰাহে দ্বিতীয় দিনৰ বাবেও কঠোৰ নিষেধাজ্ঞা অব্যাহত আছে কাশ্মীৰী পণ্ডিতসকলৰ বসতি স্থানত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে মেৰা নাম অমিত কোল হে আৰু হম অভি শ্ৰীনগৰ চে আ ৰহে হে অভি হম নাশৰী পহঁচে হে আৰু হম জম্মু কি তৰফ যা ৰহে হে হম লোক পলায়ন জেছে কি হমনে দো দিন পহলে চৰকাৰ কো বোলা থা কি হম লোক কাশ্মীৰ চে পলায়ন কৰেংগে আগৰ হমাৰে লিয়ে কোই ঠোস কদম নহীঁ লিয়ে গে হমাৰী সিকিউৰিটি কো লেকে আৰু হমাৰে ৰিলোকেশ্যন কো লেকে লেকিন চৰকাৰ কে কান পে জু তক নহীঁ ৰহেগি আৰু হম লোগোনে আপনা ৱাদা পুৰা কিয়া আৰু হম লোগোনে ৱাহাঁ চে পলায়ন কৰনা শুৰু কৰ দিয়া হে পিছলে ডেৰ চাল চে আপ দেখি ৰহে কি জ্যাদা চিৰ্ফ মাইনৰিটিজ কো অটেক কিয়া যা ৰহা হে দফতৰ মে অভি হমাৰে 20 দিন পহলে ৰাহুল জী জো শ্বহীদ হুৱে আপনে অফিচ মে এক মজিষ্ট্ৰেট অফিচ মে ডিউটি দে ৰহে থে আৰু উনকো গোলি মাৰ কে হত্যা কৰ দি গই ৱেছে হি দো দিন পহলে 3 দিন পহলে হমাৰী এক বহন স্কুল কে প্ৰিমিসেছ কে অন্দৰ মাৰি গই আজ সুবহে চে দো কিলিংছ মাইনৰিটি কি হো চুকি হে তো হম লোগনে জব সুনা আজ সুবহে তো হম দো ফিৰ হম আজ নিকল গে হম মজবুৰ হো গে ৱাহাঁ চে নিকলনে কে লিয়ে 12 ঘণ্টাৰ ভিতৰত কাশ্মীৰ দ্বিতীয়টো হত্যাকাণ্ড সন্ত্ৰাসবাদী বৃহস্পতিবাৰ বিয়লি বুটগামৰ মাগ্ৰপৰা চাদুৰা অঞ্চলত উগ্ৰপন্থী গুলীৰ বহিৰাজ্যৰ এজন শ্ৰমিক নিহত হোৱাৰ লগতে আহত হৈছে আন এজন লোক প্ৰথম অৱস্থাত আহত শ্ৰমিক বিহাৰৰ দেলখোজ কুমাৰক হস্পিটেলত ভৰ্তি কৰোৱা হয় যদিও তাতে মৃত্যু হয় অৱশ্যে বৰ্তমানেও চিকিৎসাধীন হৈ আছে পঞ্জাৱৰ ৰঞ্জন নামৰ শ্ৰমিকজন দুয়োগৰাকী শ্ৰমিকে চাদুৰাত ইটা ভাটাত শ্ৰমিক হিচাপে কাম কৰিছিল ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় আৰম্ভ কৰিছে তদন্ত উল্লেখ্য যে মঙলবাৰে কাশ্মীৰৰ এগৰাকী বিদ্যালয় শিক্ষয়িত্ৰীক বিদ্যালয় চৌহদতে গুলীয়াই হত্যা কৰিছিল সন্ত্ৰাসবাদীয়ে বৃহস্পতিবাৰে পুৱাৰ ভাগতো এগৰাকী বেংক মেনেজাৰক হত্যা কৰিছিল সন্ত্ৰাসবাদীয়ে কাশ্মীৰৰ ধাৰাবাহিক হত্যাকাণ্ডক লৈ এতিয়া চিন্তিত হৈ পৰিছে দেশৰ গৃহ বিভাগ আজি জম্মু কাশ্মীৰৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে আহ্বান কৰিছে এখন উচ্চস্তৰীয় বৈঠকৰ
বিয়লি দিল্লির নর্থ ব্লকত থকা গৃহমন্ত্রী কার্যালয়ের বৈঠক অনুষ্ঠিত হওয়ার সম্ভাবনা আছে। বৈঠকত অংশগ্রহণ করব রাষ্ট্রীয় নিরাপত্তা উপদেষ্টা অজিত ডোভাল আৰু রৰ মুৰব্বী সমনাথ গোয়েলে। উল্লেখ যে কাশ্মীরত ব্যাংক ম্যানেজারক হত্যা করার কে ঘণ্টামান পিছতে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে সমগ্র বিষয় সন্দর্ভত বৃহস্পতিবারেও এক বৈঠকত অংশগ্রহণ করেছিল। রাষ্ট্রীয় নিরাপত্তা উপদেষ্টার শীর্ষ বিষয়াবর্গর সঙ্গে শেহতীয়া পরিস্থিতি সন্দর্ভত আলোচনাত মিলিত হয়েছে অমিত শাহ। কামরূপ মহানগৰৰ সহকাৰী আয়ুক্তক নিলম্বন কৰা হৈছে। নিলম্বিত সহকাৰী আয়ুক্ত হৈছে বাৰ্বি হাজৰিকা। মাধ্যমিক শিক্ষা বিভাগৰ OSD পদটো কৰ্মৰত আছিল বাৰ্বি হাজৰিকা। বাৰ্বি হাজৰিকাৰ বিৰুদ্ধে উঠিছিল দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ। 31 পলিচিৰ বিদেশৰ প্ৰতিনিধিয়ে আনিছিল এই অভিযোগ। ছিংগাপুৰ আৰু এছিয়ান ডেলিগেশ্যনে আনিছিল এই অভিযোগ। ৰাজ্যৰ ভাৱমূৰ্তি নষ্ট কৰাৰ অভিযোগতে হাজৰিকাক কৰা হৈছে নিলম্বন। কাজিরঙার কহরা নদীত এক মন জোরা দৃশ্য। নদীত উমলিছে কাকমায় পাহাড়ি জুনিয়র কার্তিক আর রংমনে, লগতে আছে মাতৃ কমে ফুলমায় রুক্মিণী ফুলন দেবী কাজী আর পদ্মিনী। কাজিরঙার কার্বি পাহাড়ের নামনির হাতি পথারর এই দৃশ্যই এটি আপনারও মন পুলকিত করে তুলব। 2020 বর্ষ মে মাহত বানর সময় জন্ম হওয়া কাকমায় পাহাড়ি জুনিয়র কার্তিক রংমনের বয়স এতিয়া দুবছর। ইয়ার উপরই বর্তমানে নাম দিয়া হওয়া নাই যদিও কাজির সাতমহিয়া সন্তানটুকু দেখা গৈছে এতিয়া বাকিকেইটার সঙ্গে এনেকৈ উমলি থকা। বর্তমান কাজিরঙা রাষ্ট্রীয় উদ্যানের দাঁতি কাষরিয়া কার্বি পাহাড়ত মাউতর তত্ত্বাবধানত রখা হয়েছে মাকর সঙ্গে পালিকেটা। কারণ রাষ্ট্রীয় উদ্যানত বাঘরপর নিরাপদ নহয় কণমানি পালিকেটা, প্রতিদিনে আবেলি সকলকে গা ধুব নমাই অনা হয় কহরা নদী। আমি বর্তমান পাহাড়ত রখা হয়েছে বাঘর কারণে হাতিকিটা। এটা পোয়ালির নাম আছে জিনিয়র কার্তিক, এটা আছে, এটা রংমন আছে, এটা আপনার পাহাড়ি আছে, এটা কাকুয়ামায় আছে, আর এটা নতুনকে এটা নাম দিয়া নাই এতালেকে, কালীপুরী নাম দিব। এই বয়স এটা বর্তমান এটা নাম নিদিয়াটো আপনার 7 মাহ হয়েছে আর বাকিকিটা 2 বছর হল। বাঘর মানে আমি যিহকে দেখি আছো দিনটোত আমরা 3-4টা দেখি পাই, 6টালৈকে আমি পাইছো নিজে, সেইটো কারণে রখা হয়েছে। ইয়াত আমি সরু পোয়ালি রাখলে মানে পোয়ালিকিটা বা ধরব বা মারিব বলে পেলে আমি তেখেতসকলক তাত রখা হয়েছে। গা ধুয়াবলে আনিলে আপনার দেখিলে খুব ভাল লাগে, আপনার আপনার গোটেই দিনটো চাই থাকিলেও হেঁপা নপলায়। এনেকুৱা তাহাঁতর এটার পিঠিত এটাই উঠিব, এটার পিঠিত এটো ডুব মারিব, ইটোর পিঠিত ইটো উঠিব, মানে চাই থাকিলেও হেঁপা নপলায়, এনেকুৱা মানে মরম লাগে এটার। নিচামুক্তি কেন্দ্রত যুবকর রহস্যজনক মৃত্যু হয়েছে। কাকপথার তালাব সাপর তলিত নিচামুক্তি কেন্দ্রত সংঘটিত হয়েছে ঘটনাটি। যুবকজনক প্রহার করে হত্যার অভিযোগ করেছে পরিয়ালে। মৃত যুবকজন চন্দ্রজিৎ মরাণ। আরক্ষী ঘটনার উচিত তদন্ত দাবী জানাইছে। এতালে বিগত 4-5 মাহে নিচামুক্তি কেন্দ্রত আছিল যুবকজন, দুটি কণমানি সন্তানের পিতৃ আছিল চন্দ্রজিৎ। কার্বি পাহাড়ত স্বায়ত্ত পরিষদের নির্বাচনের বতাহ গরম হয়ে পড়েছে। আজি মুখ্যমন্ত্রী অংশ লব 4 নির্বাচনী সভাত। আমরেন করকান্থি বরজাং দেওপানীত মুখ্যমন্ত্রীর নির্বাচনী সভা। 8 জুনত হব কার্বি পরিষদের নির্বাচন। 5 দিন ধরে ধারাবাহিক নির্বাচনী প্রচার চলাই আছে মুখ্যমন্ত্রী। কার্বি পাহাড়ত মুঠ 19 নির্বাচনী সভাত ভাগ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। গহপুর।